নমস্কার বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন শিৱসান ইউটিউব চেনেলটোলৈ। বন্ধুসকল, লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ মাজলৈ। ভিডিঅটো সম্পূৰ্ণকৈ চাই থাকিব। বন্ধুসকল, যদি আপোনালোকে স্বয়ম আঁচনিত আবেদন কৰিছিলে তেনেহলে এই গুৰুত্বপূৰ্ণ খবৰটো চাব। স্বয়ম আঁচনিক লৈ এখন গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। যিসকল মানুহে স্বয়ম আঁচনিত আবেদন কৰিছিলে, যিসকলৰ ফেচ টু ফেচ ইণ্টাৰভিউ হৈছিলে, লগতে যিসকল মানুহৰ লিষ্টত নাম আছিলে আৰু ডকুমেণ্ট ভেৰিফাই হৈছিলে, তেওঁলোকৰ যদি লঞ্চিং চেৰেমনিৰ যিখন মেছেজ চৰকাৰে প্ৰদান কৰিছে সেই মেছেজটো যদি অহা নাই, তেওঁলোকে টকাখিনি নাপাব নেকি? বহুতে কমেন্ট কৰি কৈছে, লগতে ফেক নিউজ বিয়পাইছে বহুতে, যদি তেওঁলোকৰ মেছেজটো অহা নাই তেওঁলোকে বোলে টকাখিনি নাপাব। সঁচাকৈ এই টকাখিনি নাপাব নেকি, লগতে ইয়াৰ আচল সত্যটো কি? সম্পূৰ্ণ সবিশেষ এই ভিডিঅটোত আপোনালোকক জনাম। ভিডিঅটো আপুনি সম্পূৰ্ণ শেষলৈ চাই থাকিব। লগতে যদি আপুনি অনলাইন শিৱসান ইউটিউব চেনেলটোত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅটো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইক আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। তো বলক, আজি যদি আপোনালোকে স্বয়ম আঁচনিত আবেদন কৰিছিলে তেনেহলে এই গুৰুত্বপূৰ্ণ খবৰটো চাব। আপোনালোকৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। যিসকল মানুহে স্বয়ম আঁচনিত আবেদন কৰিছিলে, যিসকলৰ ফেচ টু ফেচ ইণ্টাৰভিউ হৈছিলে, লগতে যিসকলৰ ডকুমেণ্ট ভেৰিফাই হৈছিলে, তেওঁলোকে এই টকাখিনি পালে। তেওঁলোকৰ বেংক একাউণ্টত চৰকাৰে প্ৰদান কৰিলে 30,000 টকা। প্ৰথম কিস্তিৰ 30,000 টকা তেওঁলোকৰ বেংক একাউণ্টত চৰকাৰে প্ৰদান কৰিছে। লগতে বহুতে জনাইছে যে তেওঁলোকৰ মেছেজটো অহা নাই, তেওঁলোকে টকাটো পাবনে নাই। বহুত এটা ফেক নিউজ ওলাইছে যে তেওঁলোকৰ যদি মেছেজটো নাহে তেওঁলোকে বোলে টকাখিনি নাপাব। বন্ধুসকল, বহুতে মোক কমেণ্ট কৰি লগতে তেওঁলোকে SMS কৰিও জনাইছে যে তেওঁলোকে টকাখিনি পোৱা নাই। বন্ধুসকল, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে উল্লেখ কৰি জনাইছে আপোনালোকৰ ডিষ্ট্ৰিক্টত যিদিনা টকাখিনি দিব আৰু যদি আপোনালোকে সিদিনা টকাখিনি লাভ কৰা নাই তেনেহ'লে 48 ঘণ্টাৰ ভিতৰত আপোনাৰ বেংক একাউণ্টত চৰকাৰে সেই টকাখিনি আপোনাৰ বেংক একাউণ্টত প্ৰদান কৰিব। অৰ্থাৎ প্ৰথম কিস্তিৰ 30,000 টকা প্ৰদান কৰিব আৰু ইতিমধ্যে কালিৰে পৰা টকাখিনি দিয়া আৰম্ভ হৈছে। অসম চৰকাৰে ৰাজ্যৰ 6খন জিলাত ইতিমধ্যে 30,000 টকা অৰ্থাৎ প্ৰথম কিস্তিৰ 30,000 টকা তেওঁলোকৰ বেংক একাউণ্টত চৰকাৰে প্ৰদান কৰিছে। অহাকালি কামৰূপ আৰু কামৰূপ মেট্ৰ জিলাত দি দিছে। আপোনালোকক দেখুৱাইছিলোঁ, বহুতে স্ক্ৰীনশ্বট মাৰিও তেওঁলোকৰ যিখন পে'মেণ্ট ডিটেইলছ আছে সেই পে'মেণ্ট ডিটেইলছটো দি দিছিলে আৰু আপোনালোকক দেখুৱাইছিলোঁ। লগতে আজি বঙাইগাঁও, লগতে চৰাইদেউ এণ্ড কাছাৰ আৰু অন্য এখন জিলাত টকাখিনি দিব বুলি চৰকাৰে ঘোষণা কৰিছিলে। বন্ধুসকল, যদি আপোনালোকৰ মেছেজটো অহা নাই বা আপোনালোকক যদি উদ্বোধনী সভাখনত মতা নাই তেনেহ'লে আপোনালোকৰ স্বয়ম আঁচনিৰ এই মেছেজটো অহা নাই তেনেহ'লে আপুনি চিন্তা নকৰিব, তথাপিও আপোনালোকে টকাখিনি পাব। অৰ্থাৎ প্ৰথম কিস্তিৰ 30,000 টকা আপোনালোকে তথাপিও পাব, যদিহে আপোনালোকৰ ফেচ টু ফেচ ইণ্টাৰভিউ লগতে আপোনালোকৰ ডকুমেণ্টখিনি ভেৰিফাই হৈছে, লগতে অসম চৰকাৰৰ হাতত যিখন লিষ্ট আছে সেই লিষ্টত যদি আপোনালোকৰ নাম আছে তেতিয়াহে আপোনালোকে স্বয়ম আঁচনিৰ 30,000 টকা পাব। আৰু আপোনালোকে চিন্তা নকৰিব, কিয়নো এতিয়াও ফাইনেল লিষ্টটো ওলোৱা নাই। প্ৰায় 60,000 মানুহৰ নাম এতিয়াও অন্তৰ্ভুক্ত কৰিবলৈ বাকী আছে। অৰ্থাৎ এই 60,000ৰ ভিতৰতো আপোনালোকৰ নামটো সোমাব পাৰে যদি আপোনালোকৰ প্ৰথম যিখন পৰ্যায় আছে অৰ্থাৎ ফাৰ্ষ্ট পেজত যদি আপোনালোকৰ নাম নাই। বন্ধুসকলে, এই মেছেজটোক লৈ এজন ভাল মানুহে মেছেজ কৰি কৈছে, এই মেছেজটোৰ বিষয়ে বৰ ওলোটা পোলোটাকৈ যোনে তোনে যি টি কৈ আছে। আচলতে কি জানেনে, এই মেছেজটো সকলোৱে নাপায়। মাত্ৰ কেইজনমানক মাতি গুৱাহাটীত আনুষ্ঠানিকভাৱে আঁচনিখন শুভাৰম্ভ কৰিলে সেই ঠাইৰ ওচৰে পাজৰে থকা লোকসকলক মাতি বাৰে বাৰে কি শুভাৰম্ভ কৰিব নেকি? যিসকল ৰিজেক্ট হৈছিল তেওঁলোকৰ লিষ্ট আগতে ওলালে, বাকী সকলোৱে পইচা পাব, মেছেজ নাহে চিন্তা নকৰিব। বন্ধুসকল, আপোনালোকে নিশ্চয় এতিয়া জানিব পাৰিছে, যদি আপোনালোকৰ মেছেজটো অহা নাই তথাপিও আপোনালোকে টকা পাব, যদিহে আপোনালোকৰ সকলোখিনি ঠিকে থাকে আছে অৰ্থাৎ যদিহে আপোনালোকৰ ফেচ টু ফেচ ইণ্টাৰভিউ লগতে ডকুমেণ্ট ভেৰিফাই আৰু যদি আপোনালোকৰ লিষ্টখনত নাম আছে তেতিয়াহে আপোনালোকে এই টকাখিনি পাব।